এতিয়া আমি ব্ৰহ্মপুত্ৰৰ ওপৰত কলীয়া ভোমোৰা ব্ৰিজৰ ওপৰেদি গৈ আছো। গুড মৰ্নিং শ্ৰদ্ধেয় দৰ্শক মণ্ডলীসকল, গাড়ী পুৰা লোড হৈ গ'ল, চব লৈ লৈছো, পানীৰ পৰা আদি কৰি টেণ্ট চেণ্ট চব লৈ লোৱা গৈছে। মানে বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন পাছ বনাব লগা আছে, ILP উলিয়াব লগা আছে, তাত আমাৰ এঘণ্টা যাব, সেইকাৰণে ইয়াতে ড্ৰোন উৰাওঁ। এইখন জীয়া ভৰলী নদী।